ফ্ৰেণ্ডছ আজি লৈ অহা গেজেটটোৰ নাম হৈ গ'ল Thump 560 Thump 560 এণ্ড অডিঅ'ৰ হয় এণ্ড অডিঅ' এটা ব্ৰেণ্ড যোনটো ইয়েৰফোন বনায় তাৰ এটা আপোনাৰ মডেল নাম্বাৰ হয় Thump 560 ইয়াৰ যোনটো ৰেটটো অনলাইনতটো বহুত কম কিন্তু অফলাইনত বহুত বেছিলৈকে যায় কিন্তু আপুনি এইটো মই আগতে কৈ থওঁ যে MRPত ভুল নাযাব এইটো MRP লিখা আছে 1499 মানে 1500টো কেতিয়াও নহয় তো অনলাইনত কেতিয়াবা মই অফাৰত দেখিছোঁ 400 বা 500 পাই যায় বা এনে জেনেৰেলি 600-700 পাব আৰু যদি অফলাইনত যায় 1100-1200 টকা আপুনি পাই যাব অফলাইনত ঠাই বিশেষে বেলেগ ৰেট হয় আৰু এই ৰেট যিয়ে হওক নহওক মই আপোনালোকক ইয়াৰ কোৱালিটিৰ বিষয়ে ক'ম আৰু ইয়াৰ ডিজাইনটোৰ বিষয়ে আপুনি ওচৰৰ পৰা চাব পাৰিব ডিজাইনটোও চাব পাৰিব আৰু ইয়াৰ ফিচাৰ্ছৰ যিবোৰ হিডেন ফিচাৰ্ছ থাকে সেইবোৰ বিষয়ে মই ক'ম আপোনালোকে এই ভিডিঅ'টোৰ বা এই ইয়েৰফোনডাল ভাল ধৰণে বুজিব হ'লে মোৰ ভিডিঅ'টো শেষলৈকে চাব তেতিয়া আপুনি ভালদৰে বুজি উঠিব যে আপোনাৰ এইডাল কিনিলে ৱৰ্থ হ'ব নাই বা আপুনি অনলাইনৰ অৰ্ডাৰ দিব পাৰি নাই তেনেহ'লে আপুনি এই ভিডিঅ'টো মোৰ শেষলৈকে চাব আৰু মই এনেকুৱা ধৰণৰ ইয়েৰফোন বা আন বেলেগ বস্তু গেজেট মই আনবক্সিং কৰি থৈ যিবোৰ ভিডিঅ' আপোনালোকে সোনকালে চাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱাৰ উপৰিও ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আপলোড কৰাৰ লগে লগে ভিডিঅ'বোৰ আপোনালোকৰ একাউণ্টলৈ ন'টিফিকেশ্যন যায় আৰু মই ফেচবুক আৰু ইনষ্টাগ্ৰামতো পেজ আছে নিতুল গগৈ নামত এইটোও চেক কৰিব পাৰে তেতিয়া তাত মই যিবোৰ আপোনাৰ কেতিয়াবা থাকি যাব মোৰ আপডেট সেইবোৰ তাত গৈ চাব পাৰিব বা তাৰ পৰা লিংক পাই যাব আপোনালোকে ইউটিউবলৈ যোনটো আপোনাৰ মই দিয়া আছে সেইকাৰণে ফ'ল' কৰি ল'ব আহক এতিয়া এই এণ্ড অডিঅ'ডাল আপোনাৰ ৱৰ্থ হয় নে নহয় যে ইয়াৰ দাম আপুনি 600-700 টকাত যদি কিনে আপোনাৰ চাউণ্ড কোৱালিটি কেনেকুৱা ইয়াৰ কোৱালিটি কেনেকুৱা ইয়াৰ ফিচাৰিষ্টিক হয় নাই বস্তুটো বা কি সুবিধা অসুবিধা হ'ব এইখিনি কথা আমি চাওঁ আহক এতিয়া আৰু মই ওচৰৰ পৰা লুকছটো ধুনীয়াকৈ দিম এখন ফটো মাৰিও দিম আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আহক এতিয়া আনবক্সিং কৰোঁ কেনেকুৱা আছে ধুনীয়াকৈ চাওঁ ইয়াৰ লগত কি পাইছে কি নাই পেকেট কণ্টেণ্ট কি আছে গোটেইখিনি কথা চালি জাৰি চাওঁ ফ্ৰেণ্ডছ এইডাল হ'ল এণ্ড অডিঅ'ৰ ইয়াত লিখা আছে Thump 560 যোনটো আপোনাৰ খুব ভাল চাউণ্ড বুলি কৈছে MRP এবাৰ দেখাব ট্ৰাই কৰিম MRP 1499 কিন্তু আপুনি কম ৰেটতে এইটো পাব আৰু ইয়াত এণ্ড অডিঅ'ৰ বিষয়ে অলপ লিখা আছে কিবাকিবি এইটো মই পিছত দেখাই দিম ইয়াত আপোনালোকৰ 10mm ডাইনেমিক স্পীকাৰ ইয়াত দিয়া আছে আৰু আপোনাৰ সিলিকন এয়াৰ টিপছ দিয়া আছে চাইডে সিলিকন আৰু 3.5mm হেডফোন জেক এইটো চবতে থাকে আৰু টেংগল ফ্ৰী কেবল আৰু আপোনাৰ ইয়াত বহুতখিনি কিমান হাৰ্টজলৈকে ফ্ৰিকুৱেঞ্চিটো যাব এইবোৰ ইয়াত দিয়া আছে আপোনালোকে এবাৰ মই ফটো মাৰি দিলে আপোনালোকে ধুনীয়াকৈ চাব পাৰিব আৰু এতিয়া আনবক্সিং কৰি মই আগতে এবাৰ খুলিয়ে থৈছোঁ ইয়াৰ চাউণ্ডটো শুনি লৈছোঁ যাতে মই আপোনালোকক ইয়াৰ অনেষ্ট ৰিভিউ দিব পাৰোঁ যাতে ভাল শুদ্ধটো মই দেখাব পাৰোঁ আপোনালোকক আৰু এইটো খুলিব আপুনি ধুনীয়াকৈ খুলিব ইয়াত বিশেষ একো নাপায় ইয়াত অকল আপোনাৰ এখন মেনুৱেল গাইড আৰু এয়াৰ টিপছ আৰু এডাল হৈ গ'ল টেংগল ফ্ৰী কেবল উলিয়াওঁতে অলপ সাৱধান হ'ব অলপ টানকৈ লাগি থাকে কেতিয়াবা ছিগিলে অনলাইন বা অফলাইনৰ জৰিয়তে কিন্তু আপুনি ৱাৰেণ্টি নাপাব প্ৰথমতে মই এয়াৰ টিপছকেইটাই দেখাব ট্ৰাই কৰিছোঁ এয়াৰ টিপছ এইকেইটা ইয়াত দুটা দিছে ইয়াত এটাটো লাগি আছে দুটা এক্সট্ৰা দিছে যোনটো আপোনাৰ কাণৰ চাইজৰ অনুসাৰে ধুনীয়াকৈ ফিট কৰি ল'ব পাৰে 3.5 যোনটো হেডফোন জেক আছে এইটো গ'ল্ড প্লেটেড হয় মাজে ব্লেক ষ্ট্ৰিপ আছে এইটো দেখিব পাইছে খুবেই ইমান এটা বেয়া লগা নাই ধুনীয়াই বনাইছে তাৰ উপৰিও আৰু আপোনাৰ এইটো এল শ্বেপ জেক হোৱাৰ কাৰণে আপোনাৰ ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব আৰু ব্যৱহাৰ কৰোঁতে অলপ সুবিধা হ'ব এল শ্বেপ থাকিলে এনেকৈ লাগি যাব আৰু তলৰ পিনে বা ওপৰৰ পিনে আৰু তলত প্ৰেছাৰ নপৰিলে কি হয় এই যোনটো ৱায়াৰডাল বেয়া হোৱাৰ চান্সটো কম থাকে আৰু তাৰ উপৰিও ইয়াত কি হয় ইয়াত লিখা আছে আপোনাৰ চব Thump 560 বুলি লিখা দেখিবলৈ অলপ প্ৰিমিয়াম নিচিনা লাগিছে আৰু এই চুকটোত অকণমান ৰাবাৰ থকাৰ কাৰণে এইটো সোনকালে ছিগাৰ সম্ভাৱনাটো কম তাৰ উপৰি এইটো টেংগল ফ্ৰী জট নালাগে এডাল কেবুলডাল কেতিয়াও জট নালাগে যদি বহুত বেছি হেৰি কৰে তেতিয়াতো জট লাগিব কিন্তু নৰ্মেলি এডাল টেংগল ফ্ৰী হোৱাৰ কাৰণে জট নালাগে কেবুলডালৰ কোৱালিটি অলপ ফ্লেট টাইপ হয় আপোনাক মই দেখাব ট্ৰাই কৰিম অকণমান জুম এইটো চাওক কেবুলডালৰ কোৱালিটি এই ধৰণৰ হয় অকণমান মানে আপোনাৰ ফ্লেট হয় টেংগল ফ্ৰীবোৰ অলপ ফ্লেটেই থাকে আৰু কিছুমান গোল টাইপৰ টেংগল ফ্ৰী থাকে সেইডাল নহয় এইডাল ফ্লেট হয় তাৰ উপৰিও মই আৰু আপোনাক আৰু দুটা বস্তু দেখাব ট্ৰাই কৰিম ইয়াত যোনটো মাইক আছে ইয়াত এইটো মাইক এণ্ড অডিঅ' ইয়াত লিখা আছে এইটো মাইক আৰু মাল্টিফাংচন বুটান এটা আছে এইটো ইয়াত যদি আপুনি ডাবল ক্লিক কৰে নেক্সট যাব আৰু যদি প্ৰিভিয়াছ যাবলৈ হ'লে তিনিবাৰ তিনিবাৰ মাৰি দিয়ে প্ৰিভিয়াছ যাব বা যদি ফৰৱাৰ্ড কৰিব হয় গানটো ফৰৱাৰ্ড নহয় যদি নেক্সট গানটো লগাব হয় ডাবল ক্লিক কৰিব আপুনি নেক্সট গানলৈ যাব আৰু এবাৰ ক্লিক কৰিলে প'জ ইয়াত কোনো ধৰণৰ ভলিউম বুটাম নাই এইটো এটা ডিছএডভান্টেজ হয় ইয়াৰ যে ভলিউম বুটাম ইয়াত নাই ভলিউম বুটাম দিব লাগে তাৰ উপৰিও আৰু এটা দেখাইছে ইয়াতো এটা লিখা আছে এণ্ড অডিঅ' লগ' ইয়াত আছে আৰু সৰু ইয়াত হুক এটা দিয়া আছে দেখিবলৈ এইটো খুব প্ৰিমিয়াম লাগিছে ইয়েৰফোনকেইটাৰ বেক চাইডটো চাওক মানে খুব এটা চালিয়া ডিজাইন সঁচাকৈ ধুনীয়া ডিজাইন আৰু এইডোখৰত যোনটো প্লাষ্টিক ইউজ কৰিছে প্লাষ্টিক ইউজ কৰাৰ কাৰণে ভাল হয় আৰু সোনকালে ছিগাৰ
সম্ভাৱনাটো কম থাকে আৰু এইটো এয়াৰ টিপছ ভাল এয়াৰ টিপছ বুলিয়ে ক'ব পাৰি বহুত বেছি হাইফাই এয়াৰ টিপছ নহ'লেও কিন্তু ভাল ধুনীয়া চিলিকনৰ ধুনীয়া কোমল এয়াৰ টিপছ ইউজ কৰিছে তাৰ উপৰিও এইটো কিন্তু প্লাষ্টিকহে দেই এইটো প্লাষ্টিক হয় তেনেধৰণৰ মেটেল কোনো ইউজ কৰা নাই মেটেল কৰা হ'লেতো আৰু ধুনীয়া লাগিলে হয় তাৰ উপৰিও আৰু বেছি বিশেষ নাই ইয়াৰ মই সাউণ্ড কোৱালিটি শুনাবলৈ আপোনালোকক ট্ৰাই কৰিম যোনটো সাউণ্ড কোৱালিটি কি ধৰণৰ হয় এবাৰ বাহিৰৰ পৰলৈনো কিমান সাউণ্ড আহে এইটো আপোনালোকে ধৰিব পাৰিব ফ্ৰেণ্ডছ ইয়াত মই এতিয়া গান এটা মই কম্পিউটাৰত লগাই বজাই দেখাইছোঁ আপোনালোকৰ কিমানটো সাউণ্ড আছে ইমানটো ফুল সাউণ্ড আছে কিন্তু ইয়াত এটা অসুবিধা যে আপুনি ইয়াৰ পৰা বজাব নোৱাৰে ইয়াৰ পৰা অনলি প'জ কৰিব পাৰে কিন্তু কম্পিউটাৰত লগালে সেইটো প'জ নহয় আৰু যদি মোবাইলত লগাই সেইটো প'জ হয় আৰু এটা আপোনালোকে গান যদি সাউণ্ডটো শুনি গম পাইছে কিমান ডাঙৰ আৰু ডাঙৰে সাউণ্ড কিন্তু ইয়াত বেছ কোৱালিটিটো আপুনি ব'ৰ্ড নিচিনাই ব'ৰ্ডৰ সমান বুলি ক'ব পাৰি কিন্তু ইয়াৰ ৰেট কম অনলাইনত কিনিলে মই ক'লোৱে 600 টকাতে পাব বা 500 টকাতে আপুনি পাই যাব কিন্তু কোৱালিটিৰ ক্ষেত্ৰত মই বেষ্ট ট্ৰেভেল ক্ষেত্ৰত মই দেখিলোঁ যে ইয়াৰ মানে ব'ৰ্ডৰ সমান নিচিনাকৈ আপুনি পাব কিন্তু ইয়াৰ কোৱালিটিও ধুনীয়া আৰু আপোনাৰ যোনটো ষ্টাইলিছ মই কৈছিলোঁ ষ্টাইলিছৰ ক্ষেত্ৰৰ পৰা বহুত ধুনীয়া ইয়াৰ লগোটো এটা বৰ ষ্টাইলিছ চালিয়া ধৰণৰ আৰু ইয়াতে এখন ষ্টিকাৰো মাৰি থোৱা আছে যোনটো লেভেল হয় ইয়াৰ এণ্ড অডিঅ' লগো আছে এণ্ড অডিঅ' লগো কিন্তু এই মই ইয়েৰফোন লগত দেখিলোঁ য'তে ত'তে তেওঁলোকে লগাই দিয়া দেখিব পাইছোঁ আৰু কিন্তু আৰু এটা কথা মোৰ বেয়া লাগিলে যোনটো আজিকালি চব প্ৰায়বোৰ হেডফোনতে আহিছে 600-700 টকীয়া প্ৰায়বোৰতে আহিছে ইয়াত মেগনেট থাকে কিন্তু এইটোত তেনেকুৱা ধৰণৰ কোনো মেগনেট নাই আনবোৰ ক্ষেত্ৰত মই কিন্তু ইয়াৰ কিছুমান ফিচাৰ্ছ ভাল পালোঁ কিছুমান ফিচাৰ্ছ বেয়া পালোঁ যেনেকৈ মেগনেট নাই আৰু ইয়াত এইটো প্লাষ্টিক ইউজ কৰিছে যোনটো মেটেল নিচিনা হোৱা হ'লে আৰু ভাল হ'লহেঁতেন কাৰণ কেলৈ অফলাইন মাৰ্কেটৰ অনলাইনত সেইটো দাম কম কিন্তু অফলাইনত অহাৰ লগে লগে ইয়াৰ দাম বহুত হৈ যায় 1000 টকা বা 1200 টকালৈকে মানুহে বিকে সেইকাৰণে যদি এইটো অলপ মানে কোৱালিটি ভাল হোৱাহেঁতেন ভাল লাগিলে আৰু ইয়াত যোনটো প্লে প'জ বটন আছে ইয়াত ভলিউম বটন নাই এইটো ইয়াৰ দুখ গুণ এনেকুৱা ধৰণৰ চবতে প্ৰ'জ এণ্ড কনছ থাকে আপোনালোকে ভিডিঅ'টো চাই আপোনালোকে গম পালে যে এইডাল আপোনালোকৰ কাৰণে মানে ভাল হ'ব নাই আৰু যদি কিবা থাকি গৈছে মোক আপোনালোকে জনাব পাৰিব মোৰ ফেচবুক পেজতো আপোনালোকে কিবা সুধিব পাৰিব এই ভিডিঅ'টো তাতো পাব আৰু ইনষ্টাগ্ৰামতো আপুনি ইয়াৰ থাম্বনেইলখন পাব আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকৰ যদি ইয়াত কিবা থাকি গৈছে মোক সুধিবলগীয়া কমেণ্ট কৰি সুধিব আৰু যদি আপোনালোকৰ কিবা ইয়াৰ এক্সপেৰিয়েঞ্চৰ বিষয়ে জানে তেনেহ'লে মোক আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব যোনটো যদি বেয়া হয় সেইটো জনাব ভাল হয় সেইটো জনাব ফ্ৰেণ্ডছ নেক্সট এটা পুনৰ ভাল ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজি এই ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ পিছলৈ ভাল ভিডিঅ' দিয়াৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ জয় অসম